সাম্প্ৰতিক কৰোণা ভাইৰাছে সমগ্ৰ পৃথিৱীত মানুহক এটা ভয়াৱহ পৰিৱেশৰ মাজলৈ লৈ গৈছে। কভিড-19ৰ ভয়াৱহতাই সমগ্ৰ বিশ্ববাসীক ত্ৰস্তমান কৰি তুলিছে আৰু এনেকুৱা এটা সময়ত আমি সকলোৱে এই ভাইৰাছৰ বিৰুদ্ধে আমি একেলগে ঐক্যবদ্ধভাৱে যুঁজিব লাগিব, যুঁজি জিকিব লাগিব। মানৱ সভ্যতা, মানৱ সমাজ এতিয়া এক জটিল আৰু সংকটৰ সন্ধিক্ষণত আহি উপস্থিত হৈছে। গতিকে এনেকুৱা এটা সময়ত আমি সমগ্ৰ পৃথিৱীবাসী ৰাইজে, সমগ্ৰ ভাৰতবৰ্ষ আৰু অসমৰ ৰাইজে এই ভাইৰাছৰ বিৰুদ্ধে আমি সকলোৱে সজাগ সচেতন হৈ আমি আগবাঢ়ি এই ভাইৰাছ আমি সংক্ৰমণৰ পৰা সকলোকে ৰক্ষা কৰিব লাগিব। গতিকে এই সময়ত ভাৰতবৰ্ষৰ বিভিন্ন প্ৰান্তত এই ভাইৰাছৰ সংক্ৰমণে ভয়াৱহ ৰূপ ধাৰণ কৰাৰ লগে লগে ইতিমধ্যে মৃত্যু হোৱা মানুহৰ সংখ্যাও বাঢ়িব লাগিছে। 300ত মানুহ ইতিমধ্যে, তাতকৈ বেছি মানুহ সংক্ৰমিত হৈছে। তাৰ লগে লগে 7গৰাকীকৈ ব্যক্তি মৃত্যুমুখত পৰিছে। গতিকে এনেকুৱা এটা সময়ত আমাৰ অসমবাসী ৰাইজেও, অসমৰ জনতায়ো অতি সাৱধানতাৰে, সজাগতাৰে সকলো আগবাঢ়িব লাগিব। অতি সুখৰ কথা বা আমাৰ ভাগ্যৰ কথা যে আজি এতিয়ালৈকে অসমত বা উত্তৰ পূৰ্বাঞ্চলত এই ভাইৰাছে আক্ৰান্ত কৰা এগৰাকীও মানুহ এতিয়ালৈকে চিনাক্তকৰণ হোৱা নাই বা এতিয়ালৈকে আমি দেখিবলৈ পোৱা নাই। কিন্তু তথাপিও এই সময়ত আমি সকলোৱে অতি সতৰ্ক হ'ব লাগিব, অতি সজাগ হ'ব লাগিব। যিবোৰ নিয়মাৱলী ইতিমধ্যে বিশ্ব স্বাস্থ্য সংস্থাই ইতিমধ্যে পৰামৰ্শ আগবঢ়াইছে, প্ৰতিটো পৰামৰ্শ যাতে সকলো ৰাইজে যাতে গ্ৰহণ কৰে, সকলোৱে এই পৰামৰ্শ বুলি তেওঁলোকে কাৰ্যকৰী কৰে শক্তিশালীভাৱে, তাৰ কাৰণে মই আহ্বান জনাইছোঁ। তাৰ লগে লগে সময়ে সময়ে চৰকাৰী অনুষ্ঠান, স্বেচ্ছাসেৱী অনুষ্ঠান, চৰকাৰৰ স্বাস্থ্য বিভাগ সকলোৱে বিভিন্ন ধৰণৰ সতৰ্কতামূলক পৰামৰ্শৱলী বা নিৰ্দেশনা ইতিমধ্যে আগবঢ়াইছে। এই সকলো ক্ষেত্ৰত যাতে ৰাইজে সহযোগিতা আগবঢ়ায়, ইয়াৰ কাৰণে প্ৰয়োজনীয় সকলো ধৰণৰ সতৰ্কতামূলক ব্যৱস্থা, পৰিষ্কাৰ পৰিচ্ছন্নকৈ থকা, বিভিন্ন ধৰণৰ মানুহৰ লগত সংস্পৰ্শলৈ নহা, বা বিভিন্ন ধৰণৰ যিবোৰ প্ৰাথমিক যিবোৰ লক্ষণ আছে, সেইবোৰ লক্ষণ আহিলেই চিকিৎসালয়লৈ চিকিৎসালয়ৰ পৰামৰ্শ কৰা, বা এৰাব নোৱাৰা কাৰণত নিজৰ ঘৰ এৰি নোযোৱা, এই ধৰণৰ সাৱধানতা যিবোৰ ল'ব লাগে প্ৰাথমিক, সেই সকলো ধৰণৰ সাৱধানতা যাতে সকলো জনসাধাৰণে লয়, সকলো জনতাই লয়, তাৰ কাৰণে মই সকলোৰে প্ৰতি আহ্বান জনাইছোঁ। কাৰণ এইটো অতি সংকটৰ সময় আৰু যিহেতু এই ৰোগবিধ মানুহৰ পৰা মানুহলৈ সংক্ৰমিত হয়, গতিকে আমাৰ ইয়াৰ আটাইতকৈ গুৰুত্বপূৰ্ণ বিষয়টোৱে হ'ল যাতে আমি যাতে মানুহৰ সংস্পৰ্শলৈ নাহোঁ যিসকল আক্ৰান্ত হৈ আছে। গতিকে পৰাপক্ষত আমি মানুহৰ সংস্পৰ্শলৈ নহাকৈ আমি যাতে সকলোৱে আঁতৰি থাকিব পাৰোঁ, তাৰ কাৰণে সকলোৱে যাতে প্ৰচেষ্টা হাতত লয়, তাৰ কাৰণে মই সকলোৰে প্ৰতি আহ্বান জনাইছোঁ। এই সময়ত আমি সকলোৱে আমি এটা কথাই লক্ষ্য ৰাখিব লাগিব যে এই ভাইৰাছৰ মোকাবিলা কৰিবলৈ হ'লে আমি সকলো সতৰ্ক হ'ব লাগিব, সকলোৱে সজাগ হ'ব লাগিব, আৰু সকলোৱে যাতে এই ভাইৰাছৰ ভয়াৱহতাৰ বিৰুদ্ধে বা ইয়াৰ সংক্ৰমণৰ বিৰুদ্ধে আমি সকলোৱে মাৰ বান্ধি যুঁজিব পাৰোঁ, যুঁজি এই যুদ্ধত আমি জয়লাভ কৰিব পাৰোঁ, তাৰ কাৰণে সকলোৱে যাতে প্ৰচেষ্টা হাতত লয়, তাৰ কাৰণে মই আহ্বান জনাইছোঁ। ইতিমধ্যে আমি ছাত্ৰ সন্থাৰ কৰ্মকৰ্তাসকলে সামাজিক মাধ্যমত ইয়াৰ সজাগতা সম্পৰ্কত ব্যাপক প্ৰচাৰ ইতিমধ্যে আৰম্ভ কৰিছে, বিভিন্ন ছ'চিয়েল মিডিয়াত, বিভিন্ন প্ৰান্তত, যাতে ৰাইজ সজাগ সচেতন হৈ থাকে, ইয়াৰ বিৰুদ্ধে ল'ব লগা যিবোৰ সাৱধানতা বা সজাগতা সেইসমূহ যাতে লয়, তাৰ কাৰণে ইতিমধ্যে প্ৰচাৰ আৰম্ভ কৰিছে। গতিকে এই সময়ত আমি পুনৰবাৰ আমি সমগ্ৰ অসমৰ প্ৰতিগৰাকী ব্যক্তি, বিশেষকৈ আমাৰ ছাত্ৰ সন্থাৰ কৰ্মকৰ্তা সকলোকে আমি আহ্বান জনাব খুজিছোঁ যে সামাজিক মাধ্যমত ইয়াৰ বিৰুদ্ধে, এই ভাইৰাছসমূহৰ সম্পৰ্কত সজাগতা সৃষ্টি কৰিবৰ কাৰণে ব্যাপক প্ৰচাৰ চলক, সকলো প্ৰান্তত যাতে মানুহে, জনতাই উপলব্ধি কৰিব পাৰে বা সকলোৱে যাতে ইয়াৰ বিৰুদ্ধে তেওঁলোকে সজাগতামূলক ব্যৱস্থা গ্ৰহণ কৰিব পাৰে, তাৰ কাৰণে ব্যাপক প্ৰচাৰ চলাবৰ কাৰণে মই আহ্বান জনাইছোঁ। তাৰ লগে লগে এই সময়ত চৰকাৰসমূহেও অতি যুদ্ধকালীনভাৱে তেওঁলোকে সতৰ্কতামূলক ব্যৱস্থা গ্ৰহণ কৰিব লাগে, বিভিন্ন ধৰণৰ পৰীক্ষা তেওঁলোকে কৰিব, যিসমূহ পৰীক্ষাৰ প্ৰয়োজন সেইসমূহ পৰীক্ষা যাতে কৰিব পাৰে, তাৰ কাৰণে ব্যৱস্থা গ্ৰহণ কৰিব লাগে, আৰু
তাৰ লগে লগে যিসকলে দিন মজুৰি কৰি থকা যিসকল শ্ৰমিক আছে সেইসকলৰ প্ৰতিও যাতে চৰকাৰে দৃষ্টি নিক্ষেপ কৰে, কাৰণ তেওঁলোক ওলাই নহাৰ ফলত, তেওঁলোকে ওলাই আহিব নোৱাৰাৰ ফলত তেওঁলোকৰ খাদ্য বা এনেকুৱা ধৰণৰ বিষয়সমূহত তেওঁলোক যি সংকটৰ সন্মুখীন হ'ব, সেই সকলো ধৰণৰ কথা চালি জাৰি চাই চৰকাৰে যিসকল দৈনিক মজুৰি কৰা ব্যক্তি আছে সেইসকলৰ প্ৰতিও এটা সুকীয়া ব্যৱস্থা গ্ৰহণ কৰি তেওঁলোকৰ খাদ্য বা আন আন ব্যৱস্থাসমূহ কৰি এটা তেওঁলোকক সকাহ দিবৰ কাৰণে আমি ছাত্ৰ সন্থাই আমি আহ্বান জনাইছোঁ। গতিকে এই সময় সজাগ হৈ থকাৰ সময়, এই সময় আমি সকলোৱে একেলগে যুঁজ দিয়াৰ সময়, আৰু আমি সকলোৱে সজাগ হৈ থাকিলে, আমি সকলোৱে এই নিয়মাৱলী বা এই পৰামৰ্শসমূহ সকলোৱে আমি সহযোগিতা আগবঢ়ালে আমি এই ভাইৰাছৰ সংক্ৰমণৰ পৰা আমি সকলোকে ৰক্ষা কৰিব পাৰিম। আমি এই এই প্ৰচেষ্টা আমি সামূহিকভাৱে আমি সকলোৱে ল'ব লাগিব। আহক আমি সকলোৱে এই বিষয়সমূহত সতৰ্ক হওঁ, সজাগ হওঁ, আৰু আমি মানৱ জাতি, মানৱ সভ্যতাক আমি বচোৱাৰ কাৰণে সকলোৱে প্ৰয়াস কৰোঁ।